Good morning, students. Hope you are all fine. Last day I taught you a poem, My Mother at 66. And I have already given the questions and answers on that lesson. And I sent it in your WhatsApp group. You read the questions and answers and write in your own copy book. And I gave those questions and answers from my own book. This is the book. I have written this book, and you can collect the book from the old students. Puroni satro satri hokolok ei kitab kon diya hoise teoloke loise aru tomaloke ei kitab kon teolokor para songroho kori loba aru ei kitab konor para tomaloke questions answers bor bhalke sai loba pray 90% or uporot jobili ei kon kitab par direct comment korise. So if you collect this book from the old students, then I think you would be benefited. Anyway, today I am going to teach you another lesson of your book, from your book Flamingo, open page at 13, page at 13. The name of the lesson is Lost Spring. Last spring. I have written the name on the board. You see, Lost Spring. Stories of Stolen Childhood by Anis Jan. Stories of Stolen Childhood by Anis Jan. Now, let us see the lines about the author. Anis Jan, born in 1964, here it is given, see, Anis Jan was born in Rourkela. Rourkela. Rourkela is in Odisha. It is in India. Rourkela. So, Anis Jan is an Indian English writer. And spent her childhood and adolescence in Hyderabad. She received her education in Hyderabad and in the United States of America. Her parents were both writers. So we have already come to know that she was born in Rourkela in Odisha and spent her childhood and adolescence. Lalika, Balloka, Aru Prapta Vaishkar Homoikini, Kot Kotaise, in Hyderabad. Hyderabad Kotaise. She received her education in Hyderabad and in the United States of America. Aru Likhapato, Hyderabad Kotaise. Arukot Kurise, United States of America. America Jukrastoto, Likhapara Kurise. Her parents were both writers. Mark Deota Gozone, Likhok Asile. Dorke Mark Deota Likhok Asile, Aru Anis Jan, Teketeo, Likhok, Lekika. Anis Jan began her career as a writer in India, Bharat Borkhot. Anis Jange, লেখিকা হিসাবে জীবন আরম্ভ করেছিল. So it is said, like parents like children, like parents like children. মা দেউতা যেনেকুৱা হয় বেছিভাগ ক্ষেত্রতে ল'ৰা ছোৱালীও তেনেকুৱাই হয়, মা দেউতাক ৰাইটাৰ আৰু সেইকাৰণে জীয়েক ৰাইটাৰ হৈছে, বহুত ক্ষেত্রত এটা প্রতিফলিত হয়. She has been an editor and columnist for major newspapers in India and abroad. In India and abroad. Abroad, bidekhot, bahirot.
নিজৰ দেশত মানে ইণ্ডিয়া আৰু বাহিৰতো তেখেতে জাৰ্নেলছ মেগাজিনছ এইবোৰৰ এডিটৰ আছিলে, সম্পাদক এণ্ড কলামনিষ্ট আৰু নিয়মিত লিখক আছিলে। গতিকে নিজৰ দেশতো আৰু বাহিৰৰ জাৰ্নেলছ মেগাজিনছ পত্ৰিকা আদিবোৰতো তেখেতে লিখালেখি কৰিছিল এণ্ড হেজ অথৰ ছেভাৰেল বুকছ আৰু কেইবাখনো কিতাপো লিখিছে। দি ফলোয়িং ইজ এন এক্সাৰ্ট ফ্ৰম হাৰ বুক টাইটেল্ড লষ্ট স্প্ৰিং ষ্টৰিজ অফ ষ্টলেন চাইল্ডহুড। কেইবাখনো কিতাপ লিখিছে আৰু আমি যিটো ষ্টৰী পঢ়িবলৈ গৈ আছোঁ সেই ষ্টৰিটো তেখেতৰ এখন কিতাপ, যিখন কিতাপৰ নাম হৈছে লষ্ট স্প্ৰিং ষ্টৰিজ অফ ষ্টলেন চাইল্ডহুড, এইখন কিতাপৰ পৰা লোৱা হৈছে। ইজ এন এক্সাৰ্ট এইখন কিতাপৰ পৰা উদ্ধৃতি কৰা হৈছে বা লোৱা হৈছে। হেয়াৰ দি এনালাইচিছ হেয়াৰ শ্বি এনালাইচিছ দ্য গ্ৰাইণ্ডিং পভাৰ্টি এণ্ড ট্ৰেডিশ্যনছ হুইচ কনডেম দিজ চিলড্ৰেন টু এ লাইফ অফ এক্সপ্লাইটেশ্যন। ইউ উইল হেভ টু ৰিমেম্বাৰ দিজ ফিউ ৱৰ্ডছ ভেৰি কেয়াৰফুলি। গ্ৰাইণ্ডিং পভাৰ্টি অত্যাধিক দৰিদ্ৰতা এণ্ড ট্ৰেডিশ্যন ঐতিহ্য, ঐতিহ্য যিটো যুগে যুগে চলি আহিছে, পৰম্পৰা পৰম্পৰাগতভাৱে যিবোৰ চলি আহিছে। হুইচ কনডেম দিজ চিলড্ৰেন, এই যে গ্ৰাইণ্ডিং পভাৰ্টি আৰু ট্ৰেডিশ্যন এই দুটা বস্তুৱে ল'ৰা ছোৱালীবোৰক কনডেম কৰি দিছে, খুব তেওঁলোকৰ অৱস্থা দুৰ্দশাগ্ৰস্ত কৰি দিছে। কনডেম দিজ চিলড্ৰেন টু এ লাইফ অফ এক্সপ্লইটেশ্যন, টু এ লাইফ অফ এক্সপ্লইটেশ্যন, এক্সপ্লইটেশ্যন শোষণ, এই ল'ৰা ছোৱালীবোৰক শোষণ কৰা হৈছে, তেওঁলোক শোষণৰ বলি হৈছে। কিয় শোষণৰ বলি হৈছে? এই দুটা অৱস্থাই তেওঁলোকক শোষণৰ বলি হোৱাৰ কাৰণে বাধ্য কৰাইছে। কি দুটা ৱৰ্ড, কি দুটা অৱস্থা? গ্ৰাইণ্ডিং পভাৰ্টি অত্যাধিক দৰিদ্ৰতা আৰু যুগে যুগে তেওঁলোকৰ যিটো পৰম্পৰা চলি আহিছে এই দুটা বিশেষ অৱস্থাই বহুত ল'ৰা ছোৱালীক শোষণৰ বলি কৰিছে। কেনেকৈ শোষণৰ বলি কৰিছে আমি লেচনটোত পাম। আৰু লেচনটোৰ নাম দিয়া হৈছে কি? লষ্ট স্প্ৰিং। লষ্ট, লুজৰ পৰা লষ্ট, লুজ লষ্ট লষ্ট, লুজ লষ্ট লষ্ট, পিপি আৰু ভি থ্ৰী ফাৰ্ষ্ট পাৰ্টিচিপল নাইবা ভাৰ্ব থ্ৰী ফৰ্ম। স্প্ৰিং আমি জানো, স্প্ৰিং ইট ইজ নেম অফ ছিজন, বসন্তকাল। বসন্তকালত গছে গছে কুমলীয়া পাত ধাৰণ কৰে, ফলে ফুলে প্ৰাকৃতিক জগতখন বৰ ধুনীয়া হৈ উঠে, প্ৰাকৃতিক জগতত প্ৰাচুৰ্যতাই দেখা দিয়ে। কিন্তু এইবোৰ ল'ৰা ছোৱালীৰ যিটো জীৱনৰ স্প্ৰিং, যিটো বসন্তকাল, যিটো যৌৱনকাল, যি সময়ত তেওঁলোকৰ বিভিন্ন প্ৰাচুৰ্যতা থাকিব লাগিছিল, লিখা পঢ়া কৰাৰ সুযোগ সুবিধা, টকা পইচাৰ সুযোগ সুবিধা আৰু জীৱনৰ বেলেগ বেলেগ যিবোৰ সুবিধা তেওঁলোকত থাকিব লাগিছিল, এই সুবিধাবোৰৰ পৰা তেওঁলোক বঞ্চিত হৈছে। সেইকাৰণে যেনিবা তেওঁলোকৰ জীৱনৰ বসন্তকালটো তেওঁলোকে হেৰাই পেলাইছে। চ' দে আৰ ডিফ্ৰাইড অফ দ্য এমেনিটিজ অফ দ্য অপৰচুনিটিজ অফ দ্য এডভান্টেজেছ অফ দ্য লাইফ, জীৱনৰ যিখিনি সুযোগ সুবিধা, জীৱনৰ যি প্ৰাচুৰ্যতা, সেই প্ৰাচুৰ্যতাৰ পৰা তেওঁলোক বঞ্চিত হৈছে। সেইকাৰণে ষ্টৰিটোৰ নাম দিয়া হৈছে লষ্ট স্প্ৰিং। চ' লেট আছ চি দ্য লেচন। সামটাইমস আই ফাইণ্ড এ ৰুপি ইন দ্য গাৰ্বেজ, সামটাইমস আই ফাইণ্ড এ ৰুপি, কেতিয়াবা মই এটা টকা বিচাৰি পাওঁ, ক'ত? ইন দ্য গাৰ্বেজ, অৰ্থবোৰ জানি ল'বা, ৱৰ্ডবোৰ ৱৰ্ড মিনিঙৰ বহি চিলাই ল'বা, এফালে ৱৰ্ড আৰু ৰাইট ছাইডত মিনিংবোৰ লিখিবা আৰু মাজে সময়ে সেইবোৰ চাই থাকিবা। মিনিং নাজানিলে, যিকোনো বস্তু পঢ়ি অৰ্থটো বুজি নাপালে কোনো ফল নহ'ব, কাৰণ ৱৰ্ডবোৰৰ কথা কোৱা হৈছে দি নলেজ অফ ৱৰ্ডছ ইজ দ্য গেট অফ স্কলাৰশ্বিপ, শব্দৰ জ্ঞানেই হৈছে পাণ্ডিতালীৰ দুৱাৰমুখ। তুমি যদি পণ্ডিত হ'ব খোজা, তুমি যদি ভাল শিক্ষিত মানুহ হ'ব খোজা, তেতিয়াহ'লে শব্দৰ জ্ঞান থাকিব লাগিব। সেইকাৰণে শব্দবোৰৰ মিনিং জনাৰ কাৰণে তোমালোক তৎপৰ হ'বা। মেক দ্য কপি অফ
word meanings and write the words and meanings and memorize those. শব্দ বল লিখি ল'বা, অর্থ লিখি ল'বা আৰু মাজে সময়ে পঢ়ি এইবোৰ কি কৰিবা, মুখস্থ কৰিবা। গাৰ্বেজ মানে জাবৰ জোথৰ। জাবৰ জোথৰটো আমি বুজিয়ে পাওঁ, ঘৰতো জাবৰ জোথৰ জমা হয় আৰু ঘৰৰ পিছফালে পেলাই দিয়া হয়। টাউন চহৰতো বহুত মানুহৰ জাবৰ জোথৰ ডাষ্টবিনত পেলাই দিয়া হয়। আজিকালি টাউন চহৰত ঘৰৰ সন্মুখত ডাষ্টবিনৰ ব্যৱস্থা আছে, নিজৰ ঘৰতো ডাষ্টবিন আছে, নাইবা ঘৰৰ পিছফালেও বহুত মানুহে জাবৰ জোথৰ পেলাই দিয়ে। সেই জাবৰ জোথৰৰ কথা কোৱা হৈছে যে মই কেতিয়াবা জাবৰ জোথৰৰ ভিতৰতে কি পাওঁ, আই ফাইণ্ড ৰুপি, চামটাইমছ আই ফাইণ্ড এ ৰুপি ইন দ্য গাৰ্বেজ। হোৱাই ডু ইউ ডু দিছ, আই আস্ক শ্বাহেব, হোম আই এনকাউণ্টাৰ এভৰি মৰ্ণিং স্কাউজিং ফৰ গ'ল্ড ইন দ্য গাৰ্বেজ ডাম্পচ অফ মাই নেইবাৰহুড। ইয়াতে লিখকে, দ্য ৰাইটাৰ হেজ আস্কড এ কুৱেশ্যন টু সামবডি, হু ইজ দেট সামবডি, কাৰোবাক প্ৰশ্ন সুধিছে, সেই সামবডি কোন আমি পাম। কিন্তু ইয়াতে নামটো পালোঁ, আই আস্ক শ্বাহেব, এটা ল'ৰা, তাৰ নাম হৈছে শ্বাহেব, যাক মই লগ পাওঁ, আই এনকাউণ্টাৰ লগ পোৱা বুজাইছে, এভৰি মৰ্ণিং প্ৰত্যেক ৰাতিপুৱাতে লগ পাওঁ, স্ক্ৰাউজিং ফৰ গ'ল্ড, স্ক্ৰাউজিং বিচাৰি ফুৰা, চাৰ্চিং ফৰ, মই এই শ্বাহেব নামৰ ল'ৰাটো প্ৰত্যেক ৰাতিপুৱাতে লগ পাওঁ আৰু স্ক্ৰাউজিং ফৰ গ'ল্ড, সোণ বিচাৰি ফুৰা দেখা পাওঁ, সোণ, ইয়াতে সোণ ৰূপক অৰ্থত বুজোৱা হৈছে, আচল সোণ নহয়, ৰূপক অৰ্থত। জাবৰ জোথৰৰ ভিতৰত কি বিচাৰি পায় আমি জানো, ভঙা লোহৰ টুকুৰা, ভঙা টিনৰ টুকুৰা, প্লাষ্টিক, পলিথিন, এইবোৰ বিচাৰিবলৈ কিছু সংখ্যক ল'ৰা ছোৱালীয়ে ৰাতিপুৱাতে ওলাই যায়, পিঠিত বেগ এটা লয়, বস্তা লয় আৰু এই জাবৰ জোথৰৰ পৰা পোৱা বিভিন্ন বস্তু, লোহৰ টুকুৰা, ভঙা টিনৰ টুকুৰা, কিবা প্লাষ্টিক আৰু কাঁচৰ বটল, এইবোৰ অলাগতিয়াল বস্তু যিবোৰ আমি ঘৰৰ পিছফালে পেলাই দিওঁ বা ডাষ্টবিনত পেলাই দিওঁ, সেইবোৰ আকৌ এইবোৰ ল'ৰাই বিচাৰি উলিয়াই বেগত ভৰাই আৰু ক'ৰবাত বিশেষ ঠাইত সেইবোৰ বিক্ৰী কৰি পইচা পায়। সেই পইচাটোকে গ'ল্ড বুলি কোৱা হৈছে, তাকেই লেখকে কৈছে ৰূপকথত গ'ল্ড, যে মই শ্বাহেবক লগ পাওঁ প্ৰত্যেক ৰাতিপুৱাতে আৰু কি বিচাৰি ফুৰা দেখা পাওঁ, গ'ল্ড ইন দ্য গাৰ্বেজ ডাম্পচ, জাবৰ জোথৰ দমৰ, জাবৰ জোথৰ দমৰ মাজত মই সোণ বিচাৰি ফুৰা দেখা পাওঁ আৰু ক'ত পাওঁ, অফ মাই নেইবাৰহুড, মোৰ ওচৰতে, অৰ্থাৎ লিখক য'ত থাকে তাৰে ওচৰতে এই জাবৰ জোথৰ বিচাৰি ফুৰা ল'ৰাবোৰ জাবৰ জোথৰৰ পৰা এই ভঙা টিন, লোহ টুকুৰা সংগ্ৰহ কৰা ল'ৰাক লগ পায় আৰু তাৰে ভিতৰত এজনৰ নাম হৈছে কি, শ্বাহেব। শ্বাহেবক প্ৰশ্ন সুধিছে, হোৱাই ডু ইউ ডু দিছ, এই কামটো তোমালোকে কিয় কৰা বুলি প্ৰশ্ন সুধিছে। আই আস্ক শ্বাহেব, হোম আই এনকাউণ্টাৰ এভৰি মৰ্ণিং স্কাউজিং ফৰ গ'ল্ড ইন দ্য গাৰ্বেজ ডাম্পচ অফ মাই নেইবাৰহুড। শ্বাহেব লেফ্ট হিজ হোম লং এগ' উত্তৰ আমি এতিয়াও পোৱা নাই, যিটো প্ৰশ্ন সুধিছে হোৱাই ডু ইউ ডু দিছ, এইটো তুমি বা তোমালোক কিয় কৰা, উত্তৰ এতিয়াও পোৱা নাই। শ্বাহেবৰ বিষয়ে লিখকে কিছু কৈ আছে যে শ্বাহেবে তেওঁৰ ঘৰখন এৰিছে, নিজৰ যিটো ঘৰ, শ্বাহেব লেফ্ট হিজ হোম লং এগ' বহুদিন আগতে নিজৰ ঘৰখন এৰিছে, ছেট এমিষ্ট দ্য গ্ৰীণ ফিল্ডছ অফ ঢাকা, গ্ৰীণ ফিল্ডছ অফ ঢাকা ভালকৈ মনত ৰাখিব লাগিব, হিজ হোম ইজ নট ইভেন এ ডিষ্টেণ্ট মেমৰি, খুব বহুদিন আগতে যে ঘৰখন এৰি আহিছে সেইটো নহয়, মেমৰি এতিয়াও আছে, ডিষ্টেণ্ট মেমৰি নহয়, নট ইভেন এ ডিষ্টেণ্ট মেমৰি, মনত এতিয়াও আছে যে ঘৰখন এৰি অহাৰ কথাটো, ঢাকাত ঘৰ আছিলে এইটো কথা আমি গম পালোঁ, দেৰ ইজ এ কুৱেশ্যন ইউ মে বি আস্কড ইন দ্য এক্সাম, হোৱাইট ইজ শ্বাহেব ফ্ৰম, শ্বাহেব ক'ৰ পৰা আহিছে, তেতিয়া আমি উত্তৰ দিব লাগিব, শ্বাহেব ইজ ফ্ৰম ঢাকা ইন বাংলাদেশ, গতিকে আমি নাম পালোঁ শ্বাহেব, ঘৰ ক'ত সেইটোও পালোঁ ঢাকা, খুব বেছি দিন হ'ল তাৰ পৰা অহা নাই। দেৰ আৰ মেনি ষ্টৰ্মছ that swept away their fields and homes. His mother tells him,
বাংলাদেশত তেওঁলোকৰ ঘৰৰ ওচৰে পাজৰে বা তেওঁলোকৰ ঘৰৰ কি হৈছিলে, দেৱৰ আৰ মেনি ষ্টৰ্মছ, ধুমুহা, প্ৰবল ধুমুহা, প্ৰবল ধুমুহা ইহঁতৰ ঘৰ দুৱাৰ ভাঙি দিছে বা উটুৱাই লৈ গৈছে, ছুইফ্ট এৱে উটুৱাই লৈ গৈছে, উৰাই লৈ গৈছে দেৱৰ ফিল্ডছ এণ্ড হোমছ, পথাৰ, পথাৰ উৰাই লৈ গৈছে। পথাৰ কেনেকৈ উৰাই ল'ব, পথাৰত থকা শস্য, খেতি পথাৰ, পথাৰৰ যিবোৰ শস্য আছিল, এণ্ড হোমছ আৰু ঘৰ দুৱাৰ উৰুৱাই লৈ গৈছে, ভাঙি দিছে ঘৰ দুৱাৰ, শস্য উৰুৱাই লৈ গৈছে, ধ্বংস কৰিছে। এইটো কথা চাহেবে তেওঁৰ মাৰ পৰা গম পাইছিল। হিজ মাদাৰ টেলছ হিম, দেটছ ৱাই দে লেফ্ট লুকিং ফৰ গ'ল্ড ইন দ্য বিগ চিটি ৱেৰ হি নাও লিভছ। সেইকাৰণে নিজৰ ঘৰখন এৰি ডাঙৰ চহৰ, ডাঙৰ চহৰৰ ফালে আহিছে। ডাঙৰ চহৰ ক'ত আমি গম পাম স্পষ্টভাৱে, যে দে কেম টু ইণ্ডিয়া, ভাৰতবৰ্ষত আহিছে। আৰু ভাৰতবৰ্ষৰ এটা ডাঙৰ চহৰ, সেইটো হৈছে দেলহি। আমি পাম দেলহিৰ ওচৰে পাজৰে তেওঁলোকে আহি থিতাপি লৈছে। দেটছ ৱাই দে লেফ্ট, সেইকাৰণে গুচি আহিছে। কি গুচি আহিছে, নিজৰ ঘৰখন, নিজৰ দেশ গুচি অহাৰ কাৰণটো আমি পালোঁ। আৰু ইয়াতে আহি কি কৰিছে, লুকিং ফৰ গ'ল্ড ইন দ্য বিগ চিটি, ইয়াতে সোণ বিচাৰি আছে। আৰু সোণটো কি অৰ্থত, সেইটোও আমি পালোঁ, য'ত তেওঁলোকে এতিয়া আছে ডাঙৰ চহৰত, সেই ডাঙৰ চহৰত তেওঁলোকে এতিয়া সোণ বিচাৰি আছে। নাও ইজ নেক্সট, আই হেভ নাথিং এলছ টু ডু, ওপৰত এটা প্ৰশ্ন সুধিছিলে, ৱাই ডু ইউ ডু দিছ, উত্তৰটো এতিয়া আমি পালোঁ, আই হেভ নাথিং এলছ টু ডু, হি মাটাৰ্ছ, মাটাৰ্ছ টু চে ছামথিং ইন ইনডিষ্টিংক্ট ৱৰ্ডছ, অস্পষ্ট মাতেৰে কিবা এটা কোৱা, ভৰ ভৰাই কিবা এটা কোৱা, কৈছে আৰু কি কৰিম, বেলেগ কাম নাই কৰিবলৈ, সেইটোৱে অৰ্থ। আই হেভ নাথিং এলছ টু ডু, অৰ্থাৎ এই জাবৰ জোথৰৰ পৰা যি আমি ভঙা লৌ টুকুৰা, টিনৰ টুকুৰা ইত্যাদি বিচাৰি আছোঁ, ইয়াৰ বাহিৰে মোৰ আৰু বেলেগ কাম নাই। আই হেভ নাথিং এলছ টু ডু, হি মাটাৰ্ছ লুকিং এৱে। গ' টু স্কুল, আই চে গ্লিবলি, আই চে গ্লিবলি, ৰিয়েলাইজিং ইমিডিয়েটলি হাউ হলো দি এডভাইচ মাষ্ট চাউণ্ড। তেতিয়া চাহাবে ক'লে, বেলেগ মোৰ আৰু কৰিবলগীয়া একো নাই, আই হেভ নাথিং এলছ টু ডু। তেতিয়া লিখকে আকৌ কৈছে, গ' টু স্কুল, স্কুলত পঢ়িবলৈ যাবা, আই চে গ্লিবলি, আই চে গ্লিবলি, গ্লিবলি মিনছ টু চে ছামথিং লাইটলি, পাতলভাৱে কিবা এটা কোৱা, গভীৰভাৱে বা খুব চিন্তাযুক্তভাৱে কোনো কথা নোকোৱা, সেইটোকে কোৱা হয় গ্লিবলি। নাভাবা, নিচিন্তাকৈ মই পটককৈ কৈ দিলোঁ, গ' টু স্কুল, স্কুল পঢ়িবলৈ যাবা, মই জানো মই যিটো এডভাইচ দিলোঁ এই এডভাইচটো কি হৈছে, হলো এডভাইচ, হলো মিনছ ফোফলা, নিৰৰ্থক। তো স্কুললৈ যোৱাৰ যিটো এডভাইচ, সেইটো কৈছে নভবা, নিচিন্তাকৈ পটককৈ লিখকে কৈ দিলে। তাৰপিছত দেয়াৰ ইজ ন' স্কুল ইন মাই নেইবাৰহুড, হুৱেন দে বিল্ড ওৱান আই উইল গ' চাহেবে কৈছে, মোৰ ওচৰে পাজৰে কোনো স্কুল নাই, কোনোবাই যদি স্কুল বনায় তেতিয়াহ'লে মই যাম স্কুলত, আই উইল গ' মই যাম। ইফ আই ষ্টাৰ্ট এ স্কুল উইল ইউ কাম, আই আস্ক হাফ জোকিং, মই প্ৰায় জোকিঙৰ সুৰত, ঠাট্টা বিদ্ৰোহৰ সুৰত মই কৈ দিলোঁ, মই যদি স্কুল এখন ষ্টাৰ্ট দিওঁ, আৰম্ভ কৰোঁ, তেতিয়াহ'লে তুমি যাবানে? য়েছ হি ছেড স্মাইলিং ব্ৰডলি, বৰ ডাঙৰকৈ হাঁহি মাৰি কৈছে, হয় মই যাম। এ ফিউ ডেজ লেটাৰ আই চি হিম ৰানিং আপ টু মি, ইজ ইয়'ৰ স্কুল ৰেডি, মই কৈছিলোঁ মই যদি স্কুল এখন বনাওঁ তেতিয়াহ'লে তুমি মোৰ স্কুলত পঢ়িবলৈ আহিবা নেকি? তেতিয়া চাহাবে কৈছিল, য়েছ মই যাম। যদি কেইদিনমান পিছত যেতিয়া লগ পাইছে, তেতিয়া দৌৰি মোৰ ফালে আহিছে, আই চি হিম ৰানিং আপ টু মি, মোৰ পিনে দৌৰি আহিছে আৰু সুধিছে, ইজ ইয়'ৰ স্কুল ৰেডি, স্কুল ৰেডি হৈছে নেকি, প্ৰস্তুত হৈছে নেকি? ইট টেক্স লংগাৰ টু বিল্ড এ স্কুল, আই চে এম্বাৰেছ এট হেভিং মেড এ প্ৰমিছ দেট ৱাজ নট মিট, মই ক'লোঁ স্কুল এখন বনাওঁতে বহুত সময় লাগে, ইট টেক্স লংগাৰ টু বিল্ড এ স্কুল, স্কুল বনাওঁতে, স্কুল নিৰ্মাণ কৰোঁতে বহুত সময় লাগে, আই চে এম্বাৰেছড এট হেভিং মেড এ প্ৰমিছ দেট ৱাজ নট মিট, এম্বাৰেছড, পাজেড, বেফিল্ড, বিবুদ্ধিত,
মই পড়ি গৈছিলোঁ আৰু বিবুদ্ধিৰে বুদ্ধিহীন হোৱা যিটো অৱস্থা সেই বুদ্ধিহীন অৱস্থাত হতবুদ্ধি হৈ পেলাই মই কৈছিলোঁ কি কৈছিলোঁ স্কুল বনাবলৈ সময় লাগে। আচলতে মই যিটো স্কুল বনোৱাৰ কথা কৈছিলোঁ সেইটো এনেই যতীন কৰিহে কৈছিলোঁ ঠাট্টা কৰিহে কৈছিলোঁ। মই যিটো কৈছিলোঁ আচল অৰ্থটো মই সেইটো বুজোৱা নাছিলোঁ যে মই এখন স্কুল বনাম আৰু চাহেব বা চাহেবৰ নিচিনা বহুত ল'ৰা ইয়াতে পঢ়িবলৈ আহিব, মই সেইটো অৰ্থ বুজোৱা নাছিলোঁ। বাট প্ৰমিজেছ লাইক মাইণ্ড এবাউণ্ড ইন এভৰি কৰ্ণাৰ অফ হিজ ব্লিক ৱৰ্ল্ড। কিন্তু এনেকুৱা প্ৰমিজ এনেকুৱা প্ৰতিজ্ঞা প্ৰতিশ্ৰুতি বহুতেই এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী থকা ঠাইত বহুতে তেনেকুৱা ধৰণৰ প্ৰতিজ্ঞা বা প্ৰতিশ্ৰুতি দিয়ে বুলি কৈছে। আমি জানো ৰাজনীতিৰ সময়তো ৰাজনৈতিক নেতাবোৰে তেনেকুৱা বহুত কথা কয়, তোমালোকে যদি মোক ভোট দিয়া মই এই অঞ্চলত ভাল ৰাস্তা কৰি দিম, তোমালোকৰ ঘৰত ঘৰ বনাই দিম, স্কুল বনাই দিম, পানী যোগানৰ ব্যৱস্থা কৰি দিম, এনেকুৱা প্ৰতিশ্ৰুতি বহুতেই কৰে। মোৰো প্ৰতিজ্ঞাটো তেনেকুৱাই এটা ভুৱা প্ৰতিশ্ৰুতি হৈ গ'ল। আচলতে মই প্ৰতিশ্ৰুতি যিটো দিছিলোঁ বা কৈছিলোঁ মই আচলতে সেইটো বুজোৱা নাছিলোঁ, সেইটো আচলতে মই গ্লিবলি কোৱাৰ নিচিনাকৈ হৈ গ'ল, নভবা নিচিন্তাকৈ কোৱা কথাৰ নিচিনা হৈ গ'ল। আফটাৰ মান্থছ অফ নোয়িং হিম আই আস্ক হিম হিজ নেম। কেইবা মাহ এই ল'ৰাটোৰ লগত চাহেব নামৰ ল'ৰাটোৰ লগত মোৰ চা চিনাকি বা যোগাযোগ হোৱাৰ পিছত মই তাক চিনি পোৱাৰ পিছত মই তাৰ নাম সুধিলোঁ। আই আস্ক হিম হিজ নেম শাহেব ই আলম হি আনাউন্সেস। বহুত ধুনীয়া নাম, কি ক'লে শাহেব ই আলম। শাহেব মানেতো শাহেব লৰ্ড প্ৰভু, আলম মানে দ্য ইউনিভাৰ্চ, গোটেই পৃথিৱী, গোটেই পৃথিৱীৰ প্ৰভু। হাউ বিউটিফুল দ্য মিনিং অফ দ্য নেম ইজ। তেওঁ ক'লে কি নাম আমি ভালকৈ মনত ৰাখিব লাগিব, ইউ মে বি আস্ক ইন ইয়ৰ এক্সাম হোৱাট ইজ শাহেবছ ৰিয়েল নেম এণ্ড হোৱাট ইজ দ্য মিনিং অফ হিজ নেম। সো উই হেভ গট দ্য নেম শাহেব ই আলম, হি আনাউন্সেস হি ডাজ নট নো হোৱাট ইট মিনছ। শাহেবে হয়তো নাজানে তেওঁ নামৰ অৰ্থটো কি। ইফ ই নিউ ইজ মিনিং লৰ্ড অফ দ্য ইউনিভাৰ্চ, আণ্ডাৰলাইন লৰ্ড অফ দ্য ইউনিভাৰ্চ নামৰ অৰ্থ লৰ্ড অফ দ্য ইউনিভাৰ্চ, হি উড হেভ এ হাৰ্ড টাইম বিলিভিং ইট। যদি লেখকে কৈছে যদি চাহেবে নিজৰ নামৰ অৰ্থটো জানিলেহেঁতেন তেতিয়াহ'লে হয়তো এই অৰ্থটো বিশ্বাস কৰিবলৈ চাহেবৰ টান হ'লহেঁতেন। কি কৈছে, হি উড হেভ এ হাৰ্ড টাইম বিলিভিং ইট বিশ্বাস কৰা, এইটো বিশ্বাস কৰাটো ইট উড হেভ বিন হাৰ্ড ফৰ হিম, তেওঁৰ কাৰণে বিশ্বাস কৰাটো টান হ'লহেঁতেন। কিয়, যে যি নামৰ অৰ্থ লৰ্ড অফ দ্য ইউনিভাৰ্চ, এই গোটেই বিশ্বৰ প্ৰভু মালিক, তেওঁ আকৌ মানুহৰ ঘৰৰ পিছফালে বা ডাষ্টবিনে বা জাবৰ জোথৰত দমৰ পিছে পিছে ঘূৰি ফুৰিবলগীয়া হৈছে। গতিকে তেওঁ হয়তো নামৰ অৰ্থটো নাজানে, জানা হ'লে তেওঁ এইটো বিশ্বাস কৰিবলৈ টান পালেহেঁতেন বুলি লিখকে কৈছে। আনৱাৰ অফ হোৱাট হিজ নেম ৰিপ্ৰেজেণ্টছ, হি ৰমছ দি ষ্ট্ৰীটছ, হি ৰমছ দি ষ্ট্ৰীটছ। নামৰ অৰ্থ নুবুজাকৈ বা অচেতনতাৰে আনৱাৰ অফ হোৱাট হিজ নেম ৰিপ্ৰেজেণ্টছ, হি ৰমছ দি ষ্ট্ৰীটছ, ৰমছ ঘূৰি ফুৰা, ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰে ষ্ট্ৰীটছ উইথ হিজ ফ্ৰেণ্ডছ। নামৰ অৰ্থ নজনা আনৱাৰ অফ হোৱাট হিজ নেম ৰিপ্ৰেজেণ্ট, নামে কি বুজাইছে সেইটোৰ প্ৰতি জ্ঞান নথকা চাহেবে বেলেগ ল'ৰাৰ লগত ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰিছে। এন আৰ্মি অফ বেয়াৰফুট বয়েজ হু এপিয়াৰ লাইক দি মৰ্ণিং বাৰ্ডছ এণ্ড ডিজাপিয়াৰ এট নুন। চাহেবৰ লগত আৰু বহুত ল'ৰা আছে আৰু তেওঁলোকৰ কথা কৈছে, এইটো ইম্পৰ্টেণ্ট কথা মনত ৰাখিব লাগিব। বেয়াৰফুট, আৰ্মি অফ বেয়াৰফুট বয়েজ, বহুত ল'ৰা, আৰ্মি বুলি কৈছে দল, খালী ভৰিৰ ল'ৰাৰ দল, খালী ভৰি, তেওঁলোকৰ ভৰিত জোতা নাই, চেণ্ডেল নাই, সেইকাৰণে কৈছে খালী ভৰিৰ ল'ৰাৰ দল, ভৰিত জোতা চেণ্ডেল নাই, আৰ্মি অফ বেয়াৰফুট বয়েজ হু এপিয়াৰ লাইক দ্য মৰ্ণিং বাৰ্ডছ, ৰাতিপুৱাৰ চৰাইবোৰ যেনেকৈ নিজৰ বাহৰ পৰা চাৰিওফালে উৰি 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 গুচি যায় খাদ্যবস্তু সংগ্ৰহৰ সন্ধানত, ঠিক তেনেকৈ
মৰ্ণিং বাৰ্ডছ বোৰ্ড যেনেকৈ উৰি যায় ঠিক তেনেকৈ চাহেবেও লগৰ ল'ৰাবোৰৰ লগত ৰাতিপুৱাতে ওলাই যায় আৰু দুপৰীয়া ঘূৰি আহে। ডিজিপিয়াৰ এট নুন, দুপৰীয়া সিহঁত নাইকিয়া হৈ যায়, মানে পথাৰৰ পৰা নাইকিয়া হৈ যায় আৰু নিজৰ ঘৰত ঘূৰি আহে। অভাৰ দি মান্থছ আই হেভ কাম টু ৰিকগনাইজ ইচ অফ দেম, কেইবামাহ যোৱাৰ পিছত মই সেই গ্ৰুপৰ সেই দলৰ প্ৰত্যেকটো ল'ৰাক মই চিনি পোৱা হ'লোঁ। আই হেভ কাম টু ন' আই হেভ কাম টু ৰিকগনাইজ ইচ অফ দেম। ৱাই আৰ্ণ্ট ইউ ৱেয়াৰিং চেপ্পলছ আই আস্ক ওৱান, মই এজনক সুধি দিলোঁ একদিন, তোমালোকে চপ্পল নিপিন্ধা কিয়? ৱাই আৰ্ণ্ট ইউ ৱেয়াৰিং চেপ্পলছ? মাই মাদাৰ ডিড নট ব্ৰিং দেম ডাউন ফ্ৰম দি শ্বেল্ফ, হি আনচাৰ চিম্পলি, যাক সুধিলোঁ ল'ৰাজনে চিম্পলি বৰ সহজ সৰলভাৱে উত্তৰ দিছে, মোৰ মায়ে শ্বেল্ফৰ পৰা অৰ্থাৎ জোতা চেণ্ডেল ৰখা ৰেক বা থাকৰ পৰা মোৰ মায়ে চেণ্ডেল উলিয়াই নিদিয়ে কাৰণে মই নিপিন্ধো। Even if she did, he will throw them off as another who is wearing shoes that do not match. এই উত্তৰটো দিয়াৰ পিছত যে মোৰ মায়ে শ্বেল্ফৰ পৰা উলিয়াই নিদিয়ে, বেলেগ এজন ল'ৰাই ক'লে ইভেন যদি তাৰ মাকে তাক জোতা চেণ্ডেল উলিয়াই দিয়েও তথাপি তাই তথাপি সি নিপিন্ধে, ইভেন সি ডিড হি উইল থ্ৰ' দেম অফ, দলিয়াই দিয়ে মানে নিপিন্ধে। এজ আনাদাৰ, অইন এটা ল'ৰাই উত্তৰ দিলে হু ইজ ৱেয়াৰিং শ্বুজ দেট ডু নট মেচ, তেওঁ তেনেকুৱা এটা যিজন ল'ৰাই উত্তৰটো দিলে বেলেগ ল'ৰাজনে তেওঁ এনেকুৱা জোতা পিন্ধি আছে দুই ভৰিত দুই খাপ নোখোৱা জোতা, মিল নোহোৱা জোতা, বাও ভৰিৰ জোতা হয়তো সৰু ভৰিত পিন্ধিছে, সৰু ভৰিৰ জোতা বাও ভৰিত পিন্ধিছে এনেকুৱা, বা এটা জোতাৰ লগত আনটো মেচ নথকা বেলেগ জোতা পিন্ধিছে, সেইকাৰণে কৈছে ডেট ডু নট মেচ, দুই ভৰিত দুই বেলেগ ধৰণৰ জোতা পিন্ধিছে। ৱেন আই কমেণ্ট অন ইট হি শ্বাফেলছ হিজ ফিট এণ্ড চেজ নাথিং, আই ৱান্ট শ্বুজ চেজ এ থাৰ্ড বয়। যেতিয়া ল'ৰাজনে মেচিং নোহোৱা মিল নোহোৱা জোতা পিন্ধিছে মই যেতিয়া কথাটো ক'লোঁ তেতিয়া ল'ৰাজনে ভৰিৰ জোতা সলাই বাও ভৰিটো সৰু ভৰিত সৰু ভৰিটো বাও ভৰিত পিন্ধিলে, শ্বাফলছ হিজ ফিট। বেলেগ এজন ল'ৰাই কি ক'লে, ওচৰৰ ল'ৰা এটা, আই ৱান্ট শ্বুজ চেজ এ থাৰ্ড বয় হু হেজ নেভাৰ অ'ন এ পেয়াৰ অল হিজ লাইফ, কৈছে বেলেগ একজন ল'ৰাই, ময়ো জোতা একযোৰ বিচাৰোঁ কিন্তু মই গোটেই জীৱনটো একযোৰ জোতা বিচাৰি নাপালোঁ, জোতাৰ মালিক হ'ব নোৱাৰিলোঁ। এ থাৰ্ড বয় হু হেজ নেভাৰ অ'ন এ পেয়াৰ অল হিজ লাইফ, ট্ৰেভেলিং একৰছ দি কাণ্ট্ৰি আই হেভ চিন চিলড্ৰেন ৱাকিং বেয়াৰ ফুট ইন চিটিজ অন ভিলেজ ৰোডছ, মই গোটেই দেশখন ভ্ৰমণ কৰি কৈছে ট্ৰেভেলিং একৰছ দি কাণ্ট্ৰি আই হেভ চিন চিলড্ৰেন ৱাকিং বেয়াৰ ফুট ইন চিটিজ অন ভিলেজ ৰোডছ, মই যিমানবোৰ ল'ৰাক লগ পাইছোঁ গাঁৱলীয়া ৰাস্তাতে হওক টাউন চহৰৰ অলিয়ে গলিয়ে হওক এনেকুৱা ধৰণৰ ল'ৰাক মই দেখা পাইছোঁ, অকল এইটো দলৰ ল'ৰা সেইটোৱে নহয়, যিমানবোৰ ল'ৰাক মই লগ পাইছোঁ সিহঁতে কেতিয়াও জোতা নিপিন্ধে, সিহঁতক মই খালী ভৰিতহে দেখা পাইছোঁ। ইট ইজ নট লেক অফ মানি, আৰু এই জোতা নিপিন্ধাৰ কাৰণটো লিখকে দিছে, ইউ মে বি আস্ক ইন এক্সাম ৰিমেম্বাৰ ৱেল, ইট ইজ নট লেক অফ মানি বাট এ ট্ৰেডিশ্যন টু ষ্টে বেয়াৰ ফুট ইজ ওৱান এক্সপ্লেনেশ্যন, তেওঁলোকে যে টকা পইচাৰ অভাৱত জোতা নিপিন্ধে কাৰণটো সেইটো নহয়, এইটো তেওঁলোকৰ এটা ঐতিহ্য পৰম্পৰা চলি আহিছে, আৰু টকা পইচা থাকিলেও তেওঁলোকে জোতা নিকিনিব নিপিন্ধিব, লিখকে এইটো কথা কৈছে। আই ৱণ্ডাৰ ইফ দিছ ইজ অনলি এন এক্সকিউজ টু এক্সপ্লেইন এৱে এ পাৰ্পিচুৱেল ষ্টেট অফ পভাৰ্টি, লিখকে কৈছে মই আচৰিত হৈ যাওঁ, আই ৱণ্ডাৰ মই আচৰিত প্ৰকাশ কৰোঁ, ইফ দিছ ইজ অনলি এন এক্সকিউজ, এক্সকিউজ এটা অজুহাত যে পাৰ্পিচুৱেল ষ্টেট অফ পভাৰ্টি, সিহঁতে চিৰদিনেই যেনিবা দৰিদ্ৰ হৈ থকাৰ কাৰণে তেওঁলোকে জোতা চেণ্ডেল কিনিব নোৱাৰে বুলি তেওঁলোকে কোৱা কথাটো এইটো এটা অজুহাত, এইটো এটা এক্সকিউজ, আচল কাৰণটো হৈছে তেওঁলোকে নিপিন্ধে, তেওঁলোকৰ স্বভাৱ নাই অভ্যাস নাই, গতিকে টকা পইচা থাকিলেও যে তেওঁলোকে কিনিব সেইটো নহয়, টকা পইচা থাকিলেও তেওঁলোকে নিকিনে, গতিকে নিকিনাটো তেওঁলোকৰ বা জোতা নিপিন্ধাটো তেওঁলোকৰ এটা
পৰম্পৰা। তো লেখকে এইটো এটা কাৰণ দিছে, তেওঁলোকে জোতা নিপিন্ধাৰ কাৰণ এইটো তেওঁলোকৰ এটা পৰম্পৰা, নট লেক অফ মানি, ইট ইজ অনলি এ হেবিট, ইট ইজ অনলি দেয়াৰ ট্ৰেডিশ্যন। সো ডিয়াৰ ষ্টুডেণ্টছ, টাইম ইজ অভাৰ, সো লেটছ ষ্টপ টুডে, থেংক ইউ।